নমস্কাৰ বন্ধুসকল, মই মজিত্ৰ, আপোনালোকে চাই আছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, প্ৰতিদিনৰ দৰে আজিও সন্ধিয়া কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে এতিয়া এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনো মই সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, প্ৰথম খবৰটিয়ে হৈছে উত্তৰাখণ্ডৰ জলপ ৰলয়ত 14 লোকৰ মৃতদেহ উদ্ধাৰ, মৃতকৰ সংখ্যাৰো বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে। চামোলি হিমবাহ বিস্ফোৰণৰ ফলত বৰ্তমান ভয়াৱহ অৱস্থাৰ সৃষ্টি হৈছে উত্তৰাখণ্ডত। ঘূৰি আহিছে 8 বছৰৰ আগৰ স্মৃতি, এতিয়ালৈকে 170 লোক নিখোজ আছে বুলি জনা গৈছে। দেওবাৰ নিশালৈকে 14 লোকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে, কিন্তু এই ভয়ংকৰ প্ৰাকৃতিক দুৰ্যোগত মৃত্যুৰ সংখ্যা কিমান হ'বগৈ সেয়া এতিয়াও ক'ব পৰা অৱস্থাত নাই। হিমবাহ গলি সৃষ্টি হোৱা জলপ্ৰলয়ত বহু ঘৰ বাৰী উঠি গৈছে। ITBPৰ এজন মুখপাত্ৰই কৈছে যে ৰেণিগড় সমীপৰ এখন দলং ভাঙি যোৱাৰ ফলত কেইবাটাও সীমান্তৰ পষ্ট উঠি গৈছে, যিসমূহ সম্পূৰ্ণ নিষিদ্ধ আছিল বুলি জনাইছে তেওঁ। উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী ত্ৰিবেন্দ্ৰ সিং ৰাৱটে এই ঘটনাত মৃত লোকসকলৰ পৰিয়াললৈ 4 লাখ টকাৰ সাহায্য ঘোষণা কৰিছে। তেওঁ জনাইছে যে আৰক্ষীৰ কেইবাটাও দল, ITBP, সেনা, NDRF বাহিনীয়ে বিধ্বস্ত অঞ্চলসমূহত চলাইছে অভিযান। এয়াৰলিফ্ট ব্যৱস্থাৰ বাবে সেনাৰ 3খন হেলিকপ্টাৰ কামত লগোৱা হৈছে, 2খন MI-17S আৰু 1খন ধ্ৰুৱ ব্যৱহাৰ কৰা হৈছে উদ্ধাৰ অভিযানত। প্ৰয়োজনত আৰু হেলিকপ্টাৰ ব্যৱহাৰ কৰা হ'ব। বান বিধ্বস্ত অঞ্চলত দেশৰ 6খন সেনা নামিছে উদ্ধাৰ কাৰ্যত। বন্ধুসকল, তাৰ পিছৰ 2 নম্বৰ খবৰটিয়ে হৈছে পশ্চিম কাৰ্বি আংলঙৰ জেংখা আৰক্ষী পহৰা চকীত ভয়ংকৰ আক্ৰমণ, ভাঙিলে আৰক্ষী চকীৰ লগতে 1খন বাহন। পশ্চিম কাৰ্বি আংলং জিলাৰ জেংখাৰ পহৰা চকীত নিশা একাংশ উদণ্ড লোকে চলালে ভয়ংকৰ আক্ৰমণ। জেংখাত দেওবাৰে দিনজোৰা কাৰ্যসূচীত অনুষ্ঠিত হোৱা গাঁওৰক্ষী বাহিনীৰ 72 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ সাংস্কৃতিক অনুষ্ঠানত উদ্ভণ্ডালি কৰা এজন যুৱকক আটক কৰাৰ পিছতেই সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ। যুৱকজনক মোকলাই নিয়াৰ উদ্দেশ্যৰে গাঁৱৰ ৰাইজে পহৰা চকীত চলালে আক্ৰমণ। ৰাইজে আক্ৰমণ কৰি লণ্ডভণ্ড কৰে থানাৰ আচবাব, লগতে ভাঙি চূৰ্ণ বিচূৰ্ণ কৰে আৰক্ষীৰ AS-30-7734 নম্বৰৰ বাহনখন। এপিনে ৰাইজে থানাত আক্ৰমণ কৰাৰ সময়ত বহুকেইজন আৰক্ষীৰ লোক আহত হোৱাৰ লগতে আহত হৈছে আক্ৰমণকাৰীও। ইতিমধ্যে আৰক্ষীয়ে 2জন লোকক আটক কৰি তদন্ত অব্যাহত ৰাখিছে। নিশা গুলী ফুটাই পৰিস্থিতি নিয়ন্ত্ৰণ কৰা আৰক্ষীয়ে এই মুহূৰ্তলৈকে ঘটনা সংক্ৰান্তত প্ৰকাশ কৰা নাই কোনো ধৰণৰ মন্তব্য। নিশাৰ ঘটনাক লৈ অঞ্চলটোত অব্যাহত আছে চেপা উত্তেজনা। বন্ধুসকল, তাৰ পিছৰ 3 নম্বৰ খবৰটিয়ে হৈছে এক হৃদয় বিদাৰক ঘটনা সংঘটিত হৈছে এইখন অসমত। কৰ্তব্যৰত যান বাহন আৰক্ষীৰ মহিলা জোৱানৰ সন্মুখতে দুৰ্ঘটনাত প্ৰাণ গ'ল স্বামীৰ। জনসাধাৰণৰ সেৱাৰ বাবে কৰ্মত নিয়োজিত যান বাহন আৰক্ষীৰ এগৰাকী মহিলা জোৱানৰ সৈতে সংঘটিত হোৱা কৰুণ ঘটনাই দেওবাৰে নগাঁও ৰাজ্যক শোকস্তব্ধ কৰি তুলিলে। নগাঁও যান বাহন আৰক্ষীৰ মহিলা জোৱান নিৰ্মালী নাথক কৰ্তব্যস্থলীৰ পৰা ঘৰলৈ নিবলৈ অহাৰ সময়ত স্বামী ৰাজীৱ বৰাক ধিংঘাটৰ অৰুণা সেতুৰ ওপৰতে এখন তীব্ৰবেগী মাটি কঢ়িওৱা ট্ৰাকে মহতিয়াই নিয়াৰ ফলত থিতাতে নিহত হয়। জানিব পৰা মতে ৰাজীৱ বৰা এখন স্কুটিত পৰিয়ালৰ এটি কণমানি শিশুৰ সৈতে নগাঁও চহৰৰ নবীন নগৰৰ পৰা আহি থকা অৱস্থাতে এই দুৰ্ঘটনাটো সংঘটিত হয়। দুৰ্ঘটনা সংঘটিত হোৱাৰ সময়ত ৰাজীৱ বৰাৰ পত্নী নিৰ্মালী বৰাই নগাঁও চহৰৰ হৈবৰ গাঁৱতে যান বাহন নিয়ন্ত্ৰণত ব্যস্ত আছিল। দুৰ্ঘটনাটো সংঘটিত হোৱাৰ খবৰ পাই কৰ্তব্যৰত অৱস্থাতে নিৰ্মালী সংজ্ঞাহীন হৈ পৰে। নিৰ্মালীয়ে স্বামীক চিঞৰি চিঞৰি মতা দৃশ্য ঘটনাস্থলীত উপস্থিত ৰাইজৰ বাবে আছিল অতি বেদনাদায়ক। আনহাতে দুৰ্ঘটনাত এগৰাকী কণমানি শিশু আহত হয়। একাংশ প্ৰত্যক্ষদৰ্শীৰ মতে বহু সময় ধৰি ৰাজীৱ বৰা নিথৰ দেহৰ ওচৰত শিশুটিয়ে কান্দি আছিল যদিও কোনেও সহায়ৰ বাবে আগবাঢ়ি অহা নাছিল। আনহাতে দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখন আৰক্ষী আটক কৰে যদিও বৰ্তমানলৈকে ঘাতকৰূপী উদণ্ড ট্ৰাক চালকজনক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পৰা নাই। উল্লেখযোগ্য যে 2020 বৰ্ষৰ 9 ডিচেম্বৰত নগাঁও যান বাহন আৰক্ষীৰ মহিলা জোৱান নিৰ্মালী নাথৰ সৈতে ধিংঘাটৰ নবীন নগৰৰ ৰাজীৱ বৰাৰ বিবাহ সম্পন্ন হৈছিল। APDCLত কৰ্মৰত ৰাজীৱ বৰাৰ মৃত্যুত সমগ্ৰ নগাঁৱতে সকৰ্চা পৰিছে। প্ৰতিদিনে ৰাজ্যত উদণ্ড ট্ৰাক চালকৰ অতপালিৰ বাবে এইদৰে বহু পৰিয়ালৰ জীৱনলৈ নামি আহিছে কাল অমানিশা। বন্ধুসকল, তাৰ পিছৰ 4 নম্বৰ খবৰটিয়ে হৈছে সেনাৰ ৰঙাচুকুলৈ ভয় নকৰি ম্যানমাৰৰ ৰাজপথলৈ ওলাই আহিল হাজাৰ হাজাৰ প্ৰতিবাদকাৰী। গণতান্ত্ৰিকভাৱে নিৰ্বাচিত চৰকাৰ এখনক বলপূৰ্বক অপহৰিত কৰি হাহনৰ বাকজুৰি নিজৰ হাতলৈ নিয়া ম্যানমাৰৰ সামৰিক শাসকৰ বিৰুদ্ধে আজি ৰাজপথলৈ ওলাই আহে হাজাৰ হাজাৰ লোক। ম্যানমাৰৰ প্ৰধান চহৰ ইয়াংগুনৰ ৰাজপথলৈ ওলাই অহা প্ৰতিবাদকাৰীসকলে সেনাই আটক কৰি ৰখা গণতন্ত্ৰকামী নেত্ৰী আং চান চৌকীৰ মুক্তিৰ দাবী কৰাৰ লগতে দেশখনত পুনৰ গণতন্ত্ৰৰ শাসন প্ৰতিষ্ঠাৰ দাবী জনায়।
সামরিক হাহাকার বাধা নেউচি রাজপথলৈ ওলাই অহা জনতাক বাধা দিবলৈ সেনাই শক্তি প্রয়োগ কৰি বিফল হবলগীয়া হয়। রাজপথরে গৈ থকা বাহনসমূহেও হর্ন বজাই প্রতিবাদকারীসকলৰ প্ৰতি সহমর্মিতা প্রকাশ কৰা দেখা যায়। উল্লেখযোগ্য যে 2007 চনত ম্যানমারৰ বৌদ্ধ ভিক্ষুসকলৰ নেতৃত্বত সংঘটিত হোৱা গেরুয়া বিপ্লৱৰ পিছত আজিৰ দিনটোতেই অভিলেখ সংখ্যক লোকে রাজপথলৈ ওলাই আহি সামরিক হাহাকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে। প্ৰতিবাদকাৰীসকলে সমদল কৰি চুলে পেগোডা অভিমুখে যাত্ৰা কৰে যদিও সেনা অথবা আৰক্ষীয়ে প্ৰতিবাদকাৰীসকলক বাধা দিয়াৰ সাহস গটাব নোৱাৰিলে। উল্লেখযোগ্য যে যোৱা 1 ফেব্ৰুৱাৰীত সামৰিক হাহকে ম্যানমাৰত বলপূৰ্বক ক্ষমতা হস্তগত কৰি এবছৰৰ বাবে জৰুৰীকালীন অৱস্থা ঘোষণা কৰিছিল। সামৰিক হাহকে দেশখনৰ পৰা সকলো বিমানৰ উৰণ তথা বাহিৰৰ পৰা অহা বিমানৰ অৱতৰণত নিষেধাজ্ঞা জাৰি কৰিছে। চলিত বৰ্ষৰ 31 মে পৰ্যন্ত সকলো বিমানৰ উৰণ তথা অৱতৰণত নিষেধাজ্ঞা জাৰি কৰিছে। ইতিমধ্যে দেশখনৰ সকলো বিমানবন্দৰ বন্ধ কৰি দিয়া হৈছে বুলি জানিব পৰা গৈছে। এনে পৰিস্থিতিত ক্ৰমাৎ ৰাজনৈতিক অস্থিৰতা অধিক ঘনীভূত হৈ পৰা দেশখনত বাস কৰা কোনো বিদেশী লোকেই বিমানেৰে তেওঁলোকৰ স্বদেশলৈ উভতি আহিব নোৱাৰিব। উল্লেখযোগ্য যে 1 ফেব্ৰুৱাৰীৰ দিনা ম্যানমাৰৰ প্ৰতিৰক্ষা বাহিনীৰ মুৰব্বী মিং আন লাইয়িঙৰ নেতৃত্বত সেনাই দেশখনৰ সাহন হস্তগত কৰিছে আৰু দেশখনৰ ৰাষ্ট্ৰপতি ইউইন মিন তথা আং চাং চুকিক আটক কৰি ৰাখিছে। বন্ধুসকল, তাৰ পিছৰ 5 নম্বৰ খবৰটিয়ে হৈছে নিবনুৱাৰ বাবে সুখবৰ। ওলাইছে 13,206টা পদ, আবেদনৰ অন্তিম তাৰিখ 20 ফেব্ৰুৱাৰী। কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ নেহৰু যুৱ কেন্দ্ৰ সংগঠনত ওলাইছে 13,206টা পদ। এই পদত আবেদন কৰিবলৈ প্ৰাৰ্থী নিম্নতম শিক্ষাগত অৰ্হতা 10ম শ্ৰেণী উত্তীৰ্ণ হ'লেই হ'ব। নেহৰু যুৱ কেন্দ্ৰ সংগঠনৰ NYKSৰ অধীনত দেশৰ বিভিন্ন ৰাজ্যত থকা কেন্দ্ৰত এই পদত নিযুক্তি দিব। NYKS.NIC.in নামৰ ৱেবছাইটৰ জৰিয়তে প্ৰাৰ্থীয়ে আবেদন কৰিব পাৰিব। প্ৰতিটো NYKS কেন্দ্ৰত কমে 2জনকৈ প্ৰাৰ্থীক নিযুক্তি দিয়া হ'ব। প্ৰাথমিকভাৱে নিৰ্বাচিত প্ৰাৰ্থীক এবছৰৰ বাবে নিযুক্তি প্ৰদান কৰা হ'ব যদিও পৰৱৰ্তী বছৰত চাকৰিৰ ম্যাদ বৃদ্ধি কৰা হ'ব পাৰে। প্ৰথম বৰ্ষত নিৰ্বাচিতসকলে 1 এপ্ৰিল 2021ৰ পৰা 31 মাৰ্চ 2022লৈ চাকৰি কৰি থাকিব পাৰিব। আবেদনকাৰী বয়স চলিত বৰ্ষৰ 1 এপ্ৰিলত 18 বছৰৰ পৰা 29 বছৰৰ ভিতৰত হ'ব লাগিব। চাকৰিত নিযুক্তসকলক প্ৰতিমাহে 5,000 টকাকৈ দিয়া হ'ব আৰু এই ধন পোনে পোনে চাকৰি কৰাজনৰ বেংক একাউণ্টত ভৰাই দিয়া হ'ব। ইতিমধ্যে এই পদৰ বাবে অনলাইন যোগে আবেদনৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে 5 ফেব্ৰুৱাৰীৰ পৰাই। 20 ফেব্ৰুৱাৰী আবেদনৰ অন্তিম তাৰিখ। সাক্ষাৎকাৰৰ দিন হৈছে 25 ফেব্ৰুৱাৰীৰ পৰা 1 মাৰ্চ 2021 পৰ্যন্ত। সাক্ষাৎকাৰৰ ফলাফল ঘোষণা কৰা হ'ব 15 মাৰ্চ 2021 তাৰিখে। বন্ধুসকল, তাৰ পিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে দিল্লী সীমান্তৰ কৃষক বিক্ষোভস্থলীত পুনৰ মৃতদেহ উদ্ধাৰ হৈছে প্ৰতিবাদকাৰী কৃষকৰ, আত্মহত্যাৰ সন্দেহ কৰা হৈছে। এই বিষয়টোক লৈ এতিয়া চাপত পৰিছে কেন্দ্ৰীয় চৰকাৰ। কেন্দ্ৰৰ 3খনকৈ বিতৰ্কিত কৃষি আইন বাতিলৰ দাবীত যোৱা দুমাহ ধৰি অব্যাহত থকা কৃষক বিক্ষোভস্থলীত উদ্ধাৰ হৈছে কৃষকৰ এটা মৃতদেহ। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশ পোৱা খবৰ অনুসৰি দিল্লী সীমান্তৰ টিকৰী বিক্ষোভস্থলীত এজন আন্দোলনৰত কৃষকে আত্মহত্যা কৰিছে। আত্মহত্যা কৰা কৃষকজন 52 বছৰীয়া কৰমবীৰ সিং বুলি প্ৰকাশ কৰিছে আৰক্ষীয়ে। কৃষকজন জিন্দুক আৰু কৰমবীৰ সিং টিকৰী সীমান্তৰ 2 কিলোমিটাৰ নিলগৰ এখন পাৰ্কৰ গছত তেওঁৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। বাহাদুৰগড় চিটি আৰক্ষী থানাৰ বিষয়া বিজয় কুমাৰে এইদৰে কয়। আৰক্ষীৰ মতে কৃষকজনে মৃত্যুৰ পূৰ্বে এটা আত্মহত্যাৰ টকা লিখি থৈ গৈছে। মৰমৰ কৃষক ভাইসকল, মোদী চৰকাৰে তাৰিখৰ পিছত তাৰিখ দি আছে। এই কলা কৃষি আইনসমূহ কেতিয়া বাতিল কৰিব কোনেও ক'ব নোৱাৰে। আত্মহত্যাৰ পূৰ্বে কৃষকজনে এইদৰে লিখি থৈ গৈছে। উল্লেখযোগ্য যে প্ৰায় এপহেক পূৰ্বে হাৰিয়ানাৰ এজন কৃষকে বিষাক্ত খাদ্য খাই আত্মহত্যা কৰিছিল। অৱশ্যে কৃষকজনৰ চিকিৎসাধীন অৱস্থাতে মৃত্যু হৈছিল। আনহাতে যোৱা ডিচেম্বৰ মাহত পাঞ্জাৱৰ এজন উকিলে টিকৰী সীমান্তৰ প্ৰতিবাদস্থলীৰ পৰা 1 কিলোমিটাৰমান নিলগত বিহপান কৰি আত্মহত্যা কৰিছিল। স্মৰ্তব্য যে প্ৰায় 70 দিন ধৰি দিল্লী সীমান্ত অঞ্চলসমূহত নিৰন্তৰ বিক্ষোভ অব্যাহত ৰাখিছে কৃষকসকলে। কেন্দ্ৰীয় চৰকাৰৰ সৈতে ইতিমধ্যে কৃষক প্ৰতিনিধিৰে অনুষ্ঠিত হোৱা 11লানিকৈ আলোচনা ব্যৰ্থ হৈছে। বন্ধুসকল, তাৰ পিছৰ 7 নম্বৰ খবৰটিয়ে হৈছে গংগাৰ বুকুত বান্ধ নিৰ্মাণৰ বিৰোধিতা কৰিছিলোঁ, মহাপ্ৰলয়ৰ পিছতে মহাবিস্ফোৰণ উমা ভাৰতীৰ। উত্তৰাখণ্ডত হঠাতে সৃষ্টি হোৱা মহাপ্ৰলয়ক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিজেপিৰ নেত্ৰী তথা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী উমা ভাৰতীয়ে। আজি উত্তৰাখণ্ডৰ প্ৰাকৃতিক দুৰ্যোগ সন্দৰ্ভত মন্তব্য কৰি উমা ভাৰতীয়ে কয় যে গংগা আৰু ইয়াৰ মূল শাখা নদীসমূহৰ ওপৰত নদী বান্ধ নিৰ্মাণৰ তেওঁ তীব্ৰ বিৰোধিতা কৰিছিল, কিন্তু তেওঁৰ কথাৰ প্ৰতি কোনো গুৰুত্ব নিদিয়াৰ ফলত ৰাজ্যখন পুনৰ বিস্তৰ ক্ষতিৰ সন্মুখীন হ'বলগীয়া হৈছে। উমা ভাৰতীয়ে কয় যে তেওঁ কেন্দ্ৰীয় মন্ত্ৰী হৈ থকাৰ সময়তে গংগাৰ ওপৰত বান্ধ নিৰ্মাণ কৰাটো বিপদজনক কথা হ'ব বুলি সকীয়াই দিছিল। হিমালয়ৰ যি অংশৰে গংগা বৈ আহিছে সেয়া অতি স্পৰ্শকাতৰ অঞ্চল।
সেয়ে অঞ্চলত নদী বান্ধ সাজিলে অনবরতে বিপদের আশঙ্কা থাকি যাব বলে উমা ভারতী এটা সময়ত প্রকাশ করেছিল বলে আজি প্রাক্তন কেন্দ্রীয় মন্ত্রীগুলো কয়। উল্লেখযোগ্য যে বিভিন্ন পক্ষের প্রতিবাদের পিছত উত্তরাখণ্ডর সরকারে এনটিপিসির সহযোগত দেবভূমি উত্তরাখণ্ডর তপবনত নির্মাণ করেছিল বান্ধ। 3,000 কোটি টাকা ব্যয়ে নির্মাণ করা তপবন জলবিদ্যুৎ প্রকল্পটি কালি পানির হাতে উঠুয়াই নিয়ে উক্ত বান্ধটির নামনি থাকা বৃহৎ অঞ্চলের ঘর বাড়ি পানিয়ে ধুই লৈ যায়। এতিয়ালৈকে উত্তরাখণ্ডত 14টা মৃতদেহ উদ্ধার করা হয়েছে। ফ্রান্স, নেপাল, আমেরিকা আদি দেশে এই বিপর্যয়ের সময় ভারতের সঙ্গে আছে বলে মন্তব্য প্রকাশ করেছে। একদরে রাষ্ট্রসংঘয়ে ভারতক যিকোনো সাহায্য প্রদানের সাজু বলে প্রকাশ করেছে।